আজিৰ খবৰ। বিলুপ্তিৰ পথত আপুৰুগীয়া কপৌফুল। এই বিলুপ্তি হ'বলৈ ধৰা কপৌফুল সংৰক্ষণৰ চেষ্টা এজন যুৱকৰ। এজন উদ্যমী যুৱকে 500-600 গাঁও আৰু শিক্ষা অনুষ্ঠানত লগালে কপৌফুল। অসমীয়া সংস্কৃতিৰ লগত জড়িত আৰু প্ৰায় বিলুপ্তিৰ পথত আগবাঢ়ি যোৱা কপৌফুল সংৰক্ষণ আৰু নৱপ্ৰজন্মৰ অধ্যয়নৰ সুবিধাৰ্থে আজি নগাঁও মহাবিদ্যালয়ত লুইত পৰা নামৰ এজন যুৱকে ৰোপণ কৰে কপৌফুলৰ পুলি। প্ৰায় 500-600 গাঁৱত কপৌফুল ৰোপণৰ অভিনৱ প্ৰয়াসৰ পাছত এইবাৰ লুইত পৰাই নগাঁও মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰিছে বিভিন্ন মহাবিদ্যালয়ত কপৌফুলৰ পুলি ৰোপণৰ কাৰ্য। লুইত পৰাৰ এই প্ৰয়াসত বিভিন্নজনে শলাগ লোৱাৰ লগতে নগাঁৱৰ সচেতন সাংস্কৃতিক মহলত ব্যাপক চৰ্চা হৈছে। সম্পূৰ্ণ নিজা প্ৰচেষ্টাত আৰম্ভ কৰা এই কাৰ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰাৰ উপৰিও ছাত্ৰ ছাত্ৰী আৰু অধ্যাপক অধ্যাপিকাসকলে সহযোগিতা কৰাত উৎফুল্লিত উদ্যমী যুৱক লুইত বৰা। নগাঁৱৰ পৰা ব্যুৰো ৰিপৰ্ট, আজিৰ খবৰ। লুইত বৰা এটা ব্যতিক্ৰমী কাৰ্যসূচী তেওঁ পালন কৰিছে আৰু এটা দায়িত্ব পালন কৰিছে। অৰ্কিড মানে কপৌফুল, আৰু এইটো এটা এণ্ডেমিক স্পেচিছ, এক প্ৰকাৰ ক'বলৈ গ'লে ইনডেঞ্জাৰ্ডো হয়, এই এটা বিপদাসংকুল এটা প্ৰজাতিৰ অৰ্কিড হয়। আৰু তেওঁ কেইবাবিধো প্ৰজাতি ইয়াত আনিছে, নগাঁও আনিছে, আমি খুব ভাল পাইছোঁ। আৰু এইটো কেৱল আমি কলেজৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে, কেম্পাছৰ অধ্যয়নৰ কাৰণে নহয়, এই সংৰক্ষণৰ ক্ষেত্ৰতো এটা বিশেষ ভূমিকা পালন কৰা হ'ব। আৰু আমাৰ প্ৰাক্তন ছাত্ৰ হিচাপে লুইতৰ এই কামক আমি আদৰণি জনাইছোঁ আৰু আশা কৰিছোঁ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে এনেকুৱা উদ্যোগে আনকো প্ৰেৰণা যোগাব। মই আজি যোৱা বছৰ নৱেম্বৰ 18 মই প্ৰায় 500-600 গাঁৱত অৰ্কিড ৰোপণ কৰিলোঁ। এতিয়া মই ইয়াৰে নগাঁও কলেজৰ প্ৰাক্তন ছাত্ৰ হিচাপে মই নগাঁও কলেজৰ কেম্পাছটোত ছাৰৰ অনুৰোধৰ প্ৰতি লক্ষ্য ৰাখি মই ইয়াত অৰ্কিড ৰোপণ কৰিছোঁ। যিমান পাৰোঁ আজি লগাই থৈ যাম। মই এতিয়ালৈকে প্ৰায় 26 জোপামান লগালোঁ আৰু 100-150 জোপামান আনিছোঁ। মই লগাম আৰু নগাঁও কলেজত মোৰ কপৌফুলখিনি ফুলিলে মোৰ নিশ্চয় ভাল লাগিব আৰু ই এটা মানে ডাঙৰ হ'ব। ছাৰৰ কাৰণে মই আহিছোঁ আৰু পৰৱৰ্তী দিনবোৰতো মই এনেকুৱা কাম কৰিছোঁ। কোনো ধৰণৰ ইয়াৰ অন্তৰালত একো নাই। মোৰ ঘৰতে, অসমৰ প্ৰত্যেক মানুহৰ ঘৰতে, শিক্ষা অনুষ্ঠানৰ চৌহদতে হওক, কপৌফুল দেখিলেই মই আচলতে সুখী হ'ম। মোৰ কপৌফুল যিহেতু অসমীয়া সংস্কৃতিৰ লগত জড়িত, গতিকে মই সেইকাৰণে কপৌফুল ফুলাটোৱেই মোৰ আচলতে মোৰ হেৰি আৰু মেইন উদ্দেশ্য। কপৌফুল ফুলিব লাগে আৰু কৃষ্টি জীয়াই থাকিব লাগে আৰু যাতে আমাৰ এনেকৈ মই ৰুই গৈছোঁ যাতে তৃতীয় প্ৰজন্মই চাই নাপায় প্লাষ্টিকৰ কপৌফুল আনি পেলাই নাচনী খোপাত দিবলগীয়া নহয়। আজিৰ খবৰ।